লক্ষিমপুর সমষ্টির ভোটারে কি কয় রাজনীতির কথা দাদা উজনি অসমৰ নামনি অসমলৈকে বলিব আজিকালি কামৰ লগত কথা নাই আজিকালি এইটো হ'ল কি চাই ভোট দিব সদিয়া আৰু ডুমডুমাৰ ভোটারে কাক গালি পাইছে আপোনাকে গালি দিছো কাক কিয় গালি পাইছে কেলে ভাই ভোট বিজেপি চৰকাৰৰ দিনত এনেকুৱা অতিপাত দাম বাঢ়ি গৈছে আৰু ইয়াক ভাবিব নোৱাৰাকে দাম বাঢ়িছে কাৰ পক্ষে যাব লক্ষিমপুৰ সমষ্টিৰ ফলাফল এই পাৰ্টিছে ভোট দিম চামচা কেইজনমানক লৈ ব্যস্ত ৰাইজৰ উন্নয়ন একো দেখা নাই মোৰ ভোটাৰৰ মনৰ কথাৰে অসীম দত্তৰ সৈতে সদিয়া আৰু ডুমডুমাৰ পৰা টমটমত ঘূৰে ৰাজনীতিৰ চকা আজি বিয়লি 5 বজাত